এইখিনি হৈছে কুন্দু টোপ আৰু এইখিনি দেউতাই কালি যোৱা নিশা পাৰি আনিছে ওচৰৰ খুৰা এজনৰ ঘৰৰ পৰা আৰু এইফালে পিঁয়াজ কুটি ল'লোঁ এইফালে গৰম হ'লেই আৰু কুন্দু খাই খুবেই বেছি ভাল লাগে দেখিছেনে কিমান ডাঙৰ ডাঙৰ টোপকেইটা দেখিছে নহয় আৰু এইখিনি বইল কৰি লোৱা হৈছে বইল কৰি পেলাই ইয়াত যিখিনি কলা কলা মানে যিখিনি পেটু বুলি কয় সেইখিনি কাটি লোৱা হৈছে সেইখিনি সাইড কৰি ৰাখি থোৱা হৈছে আৰু এইখিনি এতিয়া এইখিনি ভালদৰে ভাজিব লাগিব এইখিনি অলপ ডাঙৰ ডাঙৰ হৈছে এইখিনি পাখি মেলো মেলো হৈছে মাক হৈছে এই আৰু চাৰিভাগ কৰিলে চাৰিভাগ ইমানখিনি পালে আৰু এতিয়া এইখিনি ভাজো আৰু দেই আৰু এইফালে পিঁয়াজখিনি দিলোঁ দি পেলাই এইখিনি ভাজি আছোঁ অকণমান ৰঙচুৱা হোৱালৈকে এইখিনি ভাজি ল'ব লাগিব যাতে কেঁচা কেঁচা ভাৱটো গুচি যায় আৰু এইফালে দেখিছে নহয় টোপখিনি দিলোঁ আৰু দি পেলাই ভাজি আছোঁ অকণমান ড্ৰাই হোৱালৈকে ভাজিব লাগিব অলপ পানী পানী হৈ থাকিলে ভাল নহয় খাবৰ কাৰণে ভাল নহয় আচলতে আৰু এইখিনি হৈছে বইল কৰি ল'ব লাগে তেতিয়া ভাল আৰু ভাজিবৰ কাৰণে আৰু খাবৰ কাৰণেও ভাল এয়া দেখিছানে একেবাৰে ড্ৰাই হৈ গৈছে হালধীয়া টেন দেখিছেনে ফাইনেলি আমাৰ কুন্দু টোপ ৰেডি কি সোৱাদ লাগিব খাই টেষ্টি লাগিব টেষ্টি আৰু এইফালে পিঁয়াজ দুচকলমান আৰু ভোট জলকীয়া এটা দি পেলাই সজাই লৈছোঁ আৰু আজিৰ টোপবিলাক প্ৰেজেণ্টেশ্যন ইমানেই এয়া দেখিছে নহয় মই ভাজি লোৱা কুন্দু টোপ ফাইনেলি ৰেডি হৈ গ'ল এতিয়া খাবৰ কাৰণেহে বাকী আছে আৰু আপোনালোকে জনাবচোন কাৰ কাৰণো প্ৰিয় কুন্দু টোপ মানে টোপ বোলা বস্তুটো ধৰি লওক আমলৰি হওক বা মুগা লেটা হওক এনেকুৱা কুন্দু টোপ হওক এনেকুৱা টোপ বোলা বস্তুটো কাৰ প্ৰিয় জনাবচোন মোৰ কিন্তু বহুতেই বেছি প্ৰিয় দেউতাই সেই অকণমান পালে আৰু চাৰিভাগ হৈছিলে সেই চাৰিভাগৰে এভাগ এয়া আমি সকলোৱে খাম আৰু অকণমান খাই চাওঁ বুলি ভাবিছোঁ টেষ্টটোনো কেনেকুৱা হৈছে ময়ে আগে খাই চাওঁ বহুত সোৱাদ কৈছোঁ নহয় আপোনালোকে এনেকৈ খাব পাৰে ভাজি পেলাই একদম ড্ৰাই কৰি পেলাই অলপ পিঁয়াজ দি পেলাই পিঁয়াজখিনি অকণমান ভাজি লৈ পিনি আপোনালোকে খাব পাৰে বহুত টেষ্টি খাবৰ কাৰণে আৰু আজিলৈ বিদায় লৈছোঁ দেই অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকক পুনৰ লগ পোৱা আশাৰে আজিলৈ সকলোকে বাই বাই লাভ ইউ অল